মাননীয় সভাপতি মহোদয়, এয়া সম্পাদক ডাঙৰীয়াই এখনি ফুলাম গামোচাৰে সম্বৰ্ধনা জনাইছে, লগতে এটি স্মাৰকৰে আমাৰ সভাপতি মহোদয়ক সম্বৰ্ধনা জনাইছে। আৰু এটি জাপিৰে আমাৰ সভাপতি মহোদয়ক সম্বৰ্ধনা জনাইছে। মাননীয় এছ এ দৰ্জী থংছে ছাৰ, তেখেতক লগতে এটি স্মাৰক আৰু এটি জাপিৰে সম্বৰ্ধনা জনাবলৈ অনুৰোধ জনাইছে। ধন্যবাদ তালুকদাৰ আৰু সকলোৰ এই কৃষি কেন্দ্ৰৰ দীৰ্ঘ সম্মেলনৰ এডুকেটেড মেম্বাৰ্ছবিলাক আৰু ইয়াত আমাৰ অসমীয়া ভাই কৰ্মীবিলাক ইটানগৰ নাহলৰ পৰা অহা সকলোকে মোৰ ফালৰ পৰা মই ৰঙালী বিহু সন্মিলনত আপোনালোকক বহুত বহুত শুভকামনা দিছোঁ।